নমস্কার, এই মুহূর্তত আহি পড়ছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 25 ছেপ্টেম্বৰ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা একত্ৰিত কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবাৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথম ৰকমে গুৰুত্বপূৰ্ণ খবৰ হৈছে বিজেপিয়ে ডিঙি চেপি ধৰিছে জনসাধাৰণৰ হয় বন্ধু বান্ধৱসকল। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছে এটা বিগ ব্ৰেকিং নিউজ। বিজেপিয়ে ডিঙি চেপি ধৰিছে জনসাধাৰণৰ বন্ধু বান্ধৱসকল। এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে, ইয়াৰ বিষয়ত কি ক'ব? আচলতে বিজেপিয়ে ডিঙি চেপি ধৰিছে নেকি জনসাধাৰণৰ? বিজেপিৰ প্ৰতি মোহ ভংগ হৈছে ৰাইজৰ। ৰাজ্যত মূল্যবৃদ্ধি হৈছে, বিদ্যুৎ মাচুল বৃদ্ধি পাইছে আৰু কৰ কাটল বাঢ়িছে, আৰু প্ৰতিটো জনগোষ্ঠীৰ মন বেয়া বিজেপিৰ বাবে। ইতিমধ্যে হিমন্ত চৰকাৰৰ প্ৰতি অবিশ্বাসৰ ভাৱ আনিছে ৰাইজে। সময় লৈ বাট চাই আছে কেতিয়া ৰাইজৰ কাঠগড়ালৈ আহিব। ৰাইজে এদিন হিমন্ত চৰকাৰক হাতত ধৰি উঠাই দিব বুলি মন্তব্য কৰিছে। হিমন্ত চৰকাৰৰ ফাঁকি ৰাইজৰ সন্মুখত এতিয়া ধৰা পৰিছে। হিমন্ত চৰকাৰৰ কটাক্ষ কংগ্ৰেছী বিধায়ক ৰকিবুল হুছেইনৰ। বিজেপিয়ে ডিঙি চেপি ধৰিছে জনসাধাৰণৰ হয় বন্ধু বান্ধৱীসকল। ৰকিবুল হুছেইনে এটা ডাঙৰ মন্তব্য কৰিছে, ইয়াৰ বিষয়ত আপুনি কি ক'ব? যদি ৰকিবুল হুছেইনে ঠিকেই মন্তব্য কৰিছে তেন্তে নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছে আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে অসমবাসী ৰাইজৰ কাৰণে এটা ডাঙৰ খবৰ, সদৌ অসম ছাত্ৰ সন্থাৰ বৰ্তমান কাৰ্যনিৰ্বাহক সমিতি অবৈধ। বন্ধু বান্ধৱীসকল, এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে, সদৌ অসম ছাত্ৰ সন্থাৰ বৰ্তমানৰ কাৰ্যনিৰ্বাহক সমিতি অবৈধ বুলি মন্তব্য কৰা হৈছে। বৰ্তমান আছুৰ কেন্দ্ৰীয় সমিতিত থকা অধিকাংশ ছাত্ৰ নেতাই পৰি থকা নাই, লগতে কোনো শিক্ষা অনুষ্ঠানত শিক্ষাৰ্থী হৈ থকা নাই অধিকাংশ ছাত্ৰ নেতা। 42 বছৰৰ ঊৰ্ধত কোনো ব্যক্তি আছুৰ সদস্য হ'ব নোৱাৰে। বয়সৰ ঊৰ্ধসীমা আৰু শৈক্ষিক অৰ্হতা উলংঘ কৰিছে আছুৰ অধিকাংশ শীৰ্ষ নেতাই, আৰু আছুৰ সংবিধান উলংঘ কৰিছে বৰ্তমান আছুৱে। আৰু ছাত্ৰ সন্থাৰ বহু নেতাৰ নাই BA ডিগ্ৰী আৰু MA ডিগ্ৰী। বয়স পাৰ হোৱাৰ পিছতো একাংশ আঁচু কৰি আছে আৰু বিদ্ৰোহ ছাত্ৰক খেদিব লাগে বুলি মন্তব্য কৰিছে। ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই মোক ষড়যন্ত্ৰ কৰি খেদিছে বুলি মন্তব্য কৰিছে বিস্ফোৰক অভিযোগ প্ৰক্তন ছাত্ৰ নেতা দিব্যজ্যোতি মেথিৰ। বন্ধু বান্ধৱীসকল, এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে। তাৰপিছত অসমবাসী ৰাইজক জনাইছে আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে অসমবাসী ৰাইজৰ কাৰণে এটা ডাঙৰ খবৰ, 2021ৰ 31 মাৰ্চৰ পিছত ঋণ লোৱা মহিলালৈ জৰুৰী খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আন এটা ডাঙৰ ঘোষণা, 2021ৰ 31 মাৰ্চৰ পিছত ঋণ লোৱা মহিলালৈ জৰুৰী খবৰ। 2021ৰ 31 মাৰ্চৰ পিছত ঋণ লোৱা মহিলাসকলৰ কাৰণে এটা ডাঙৰ খবৰ ওলাই আহিছে, কিয়নো 2021ৰ 31 মাৰ্চৰ পিছত লোৱা ঋণৰ দায়িত্ব নলয় হিমন্ত চৰকাৰ। হিমন্ত বিশ্ব শৰ্মাৰ আন এটা ডাঙৰ মন্তব্য, মাইক্ৰ'ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলালৈ ডাঙৰ খবৰ। 2021ৰ 31 মাৰ্চৰ পিছত মাইক্ৰ'ফাইনেন্সৰ পৰা লোৱা ঋণৰ দায়িত্ব নলয় হিমন্ত চৰকাৰে, জৰুৰী ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো মন্তব্য কৰিছে, যদি আপোনালোকে কিবাকিবি মন্তব্য কৰিব লগা থাকে তেন্তে নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকলে, মোৰ অসমবাসী ৰাইজক এইখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।